হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই অনুৰাগ শৰ্মা, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ শ্বেয়াৰ কৰিম APSC কম্বাইণ্ড কম্পিটিভ এক্সামিনেশ্যনত শেহতীয়াকৈ যোনখন ন'টিফিকেশ্যন ওলাইছিলে তাতে এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ বুলি এটা পোষ্ট আছে, তাতে আছাম একাউণ্ট ছাৰ্ভিচৰ কেডাৰৰ হয়। তাতে 415টা ভেকেঞ্চি ওলাইছে। যি কি নহওক, এতিয়া এডভাৰটাইজমেণ্টো অকণমান ডিভাৰ্ট কৰা হ'ল, তো অনলাইন এপ্লিকেশ্যনৰ ডেটটো অলপ পিছুৱা হ'ল কাৰণ তাতে অকণমান ৰিজাৰ্ভেশ্যনৰ কিবাকিবি অলপ ইফাল ইফাল হৈ আছিলে। তো সেইখিনি অকণমান চেঞ্জেছ কৰিবৰ কাৰণে APSC অকণমান ডিভাৰ্ট কৰিলে। এতিয়া এজ অফ নাও অকণমান মানে কেইদিনমান পিছৰ কাৰণে অকণমান অকণমান বেক কৰিছে গোটেই বস্তুটো। কিন্তু কথাটো হ'ল যে এতিয়া এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ আছাম একাউণ্ট ছাৰ্ভিচৰ কেডাৰৰ কাৰণে যোনখন এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ যোনটো পোষ্ট আছে তাৰ ছাৰ্ভিচ ৰুলটো মই লৈ আহিছোঁ। মই ছাৰ্ভিচ ৰুলটো আপোনালোকক দেখাম তাতে প্ৰমোশ্যনেল প্ৰস্পেক্ট কেনেকুৱা হয়। তো ইয়াতে দেখিছে নাম্বাৰ ওৱান যোনটো পইণ্ট লিখা আছে তাতে শ্বৰ্ট টাইটেল এণ্ড কমেচমেণ্ট, দিছ rules may be called the Assam account service rules 2017. to Assam account service rules 2017 মতে ইয়াতে থাকিব যোনটো পোষ্ট আছে তাৰে ক্লাছ এণ্ড কেডাৰ বুলি আছে। তো তাতে আপোনালোকে দেখিব দ্য ছাৰ্ভিচ চেল কনজিষ্ট অফ দি ফলোয়িং ক্লাছেছ এণ্ড কেডাৰ। প্ৰথমটো হ'ল এছিষ্টেণ্ট ডাইৰেক্টৰ অফ একাউণ্টছ, একাউণ্টছ অফিচাৰ, ডেপুটি একাউণ্টছ অফিচাৰ, এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ। তো আপোনালোকে যেতিয়া APSC কম্বাইণ্ড কম্পিটিভ এক্সামিনেশ্যনৰ থ্ৰুৱেদি ছিলেক্ট হ'ব, মানে ছাকচেছফুলি মেৰিট লিষ্টত যেতিয়া আপোনালোকৰ নাম আহিব তেতিয়া এছিষ্টেণ্ট একাউণ্টছ হিচাপে জইন কৰিব, এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ হিচাপে। তাৰপিছত ফাৰ্ষ্ট প্ৰমোশ্যনটো পোৱাৰ পিছত ডেপুটি একাউণ্টছ অফিচাৰ হ'ব, তাৰপিছত একাউণ্টছ অফিচাৰ, তাৰপিছত এছিষ্টেণ্ট ডাইৰেক্টৰ অফ একাউণ্টছ। ঠিক আছে, তো আপোনালোকৰ লাইফ টাইমত তিনিটা প্ৰমোশ্যন হ'ব পাৰিব এই ছাৰ্ভিচটোত গ'লে, মানে এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ বা আছাম একাউণ্ট ছাৰ্ভিচৰ আণ্ডাৰত আছাম একাউণ্ট ছাৰ্ভিচ কেডাৰটোত। তো প্ৰথমতে আপোনালোকে এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ হিচাপে জইন কৰিব লাগিব, তাৰপিছত আপোনালোকে মিনিমাম 5 বছৰ এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ হিচাপে ছাৰ্ভিচ দিব লাগিব। আৰু ছাৰ্ভিচৰ ক্ষেত্ৰত আপোনালোকৰ ডিপাৰ্টমেণ্টেল প্ৰমোশ্যনৰ এক্সামিনেশ্যন হ'ব, ডিপাৰ্টমেণ্টেল এক্সামছ হ'ব, আৰু লগতে আপোনালোকৰ ছাৰ্ভে আপোনালোকৰ পাৰফৰ্মেঞ্চবিলাক চাব, ছাৰ্ভিচ পাৰফৰ্মেঞ্চ কেনেকুৱা কি কথা। তো সেইখিনি বস্তু গোটেইখিনি ফুলফিল হোৱাৰ পিছত মিনিমাম 5 বছৰ এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ হিচাপে চাকৰি কৰাৰ পিছত ডেপুটি একাউণ্টছ অফিচাৰ হ'ব। ঠিক তেনেদৰে ডেপুটি একাউণ্টছ অফিচাৰ হিচাপে 7 বছৰ মিনিমাম ছাৰ্ভিচ কৰাৰ পিছত এজন কেণ্ডিডেট মানে এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ হিচাপে মানে প্ৰমোশ্যন পোৱাৰ ক্ষেত্ৰত মানে তেওঁক এলিজিবল হৈ যায়। তো ডেপুটি একাউণ্টছ অফিচাৰ হিচাপে 7 বছৰ চাকৰি কৰাৰ পিছত ডিপাৰ্টমেণ্টেল এক্সামিনেশ্যন দি পেলাই প্ৰমোশ্যন পাব পাৰে এছিষ্টেণ্ট অকল একাউণ্টছ অফিচাৰ কাৰণে। তাৰপিছত আকৌ একাউণ্টছ অফিচাৰ হিচাপে 10 বছৰ চাকৰি কৰাৰ পিছত এছিষ্টেণ্ট ডাইৰেক্টৰ অফ একাউণ্টছ হ'ব পাৰিব। ঠিক আছে, তো এছিষ্টেণ্ট একাউণ্টছ অফিচাৰৰ পৰা এছিষ্টেণ্ট ডাইৰেক্টৰ অফ একাউণ্টছ হ'বৰ কাৰণে মিনিমাম আপোনালোকে এৰাউণ্ড 22 ইয়াৰ্ছ চাকৰি কৰাৰ পিছত, মানে 5 ইয়াৰ্ছ প্লাছ 7 ইয়াৰ্ছ প্লাছ 10 ইয়াৰ্ছ, তো প্লাছ 10 প্লাছ 7 17 প্লাছ 5 5 22, তো 22 বছৰ এজন কেণ্ডিডেটে এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ হিচাপে জইন কৰাৰ পিছত 22 বছৰ মিনিমাম চাকৰি কৰাৰ পিছত এছিষ্টেণ্ট ডাইৰেক্টৰ অফ একাউণ্টছ হ'ব পাৰিব। খালি ইয়াতে কথাটো হ'ল এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ হিচাপে এইবাৰ 415জন ল'ব, তেনেকৈ ডেপুটি একাউণ্টছ অফিচাৰৰ পোষ্ট এতিয়া 415জন এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ যদি জইন কৰে ডেপুটি একাউণ্টছ অফিচাৰ হিচাপে পোষ্ট কম থাকিব পাৰে। ঠিক আছে, আৰু আগতেও এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ বহুত থাকিব, তো সেইটো কাৰণে ডেপুটি একাউণ্টছ অফিচাৰ পোষ্ট খুব বেছি 200জন থাকিব। তো ইয়াৰ পৰা প্ৰমোশ্যন অকল সেই 200জনৰ হ'ব, বা আৰু আগতেও যদি কিছুমান একাউণ্ট এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ থাকে তো তেওঁলোকক আগতেই দিব, তো কেইজন মানে হ'ব। তো তেনেকৈ তেনেকৈ যিমানে হায়াৰকিত ওপৰলৈ যাব সিমানে পোষ্ট কমি যাব। তো সেইটো কাৰণে এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ হিচাপে 415জনে জইন কৰিলোঁ, ডেপুটি একাউণ্টছ অফিচাৰ হিচাপে গোটেইখিনিয়ে একেলগে নাপাব। কিন্তু টাইম বাউণ্ড যে পাই থাকিব, প্ৰমোশ্যন পাব, কিন্তু এইটো নহয় যে প্ৰথমবাৰতে পাব, একেটা বছৰতে সকলোৱে প্ৰমোশ্যন নাপায়। তেনেকৈ প্ৰথম বছৰত কেইজনমান দিলে, ছেকেণ্ড বছৰত কেইজনমান দিলে, তো তেনেকৈ 1 পৰা 5 ইয়াৰ্ছলৈকে কেতিয়াবা দেৰি হৈ যাব পাৰে। কিন্তু এছিষ্টেণ্ট ডাইৰেক্টৰ অফ একাউণ্টছ হ'বৰ কাৰণে চবেই কোৱালিফাইড নহয়, লাষ্টত গৈ পেলাই কিছুমান কেইজনমান ফিউ কেইজনমানহে এছিষ্টেণ্ট ডাইৰেক্টৰ অফ একাউণ্টছ হ'বগৈ পাৰিব ৰিটায়াৰমেণ্টৰ আগে আগে। কিন্তু মিনিমাম 22 বছৰ চাকৰি কৰিলে এছিষ্টেণ্ট ডাইৰেক্টৰ অফ একাউণ্টছ হ'ব পাৰিব। মই আৰু এবাৰ কৰিছোঁ, এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ হিচাপে আপোনালোকে মিনিমাম 5 বছৰ চাকৰি কৰিব লাগিব, তাৰপিছত ডেপুটি একাউণ্টছ অফিচাৰ হ'ব পাৰিব, ডেপুটি একাউণ্টছ অফিচাৰ হিচাপে মিনিমাম 7 বছৰ চাকৰি কৰাৰ পিছত একাউণ্টছ অফিচাৰ হ'ব পাৰিব, একাউণ্টছ অফিচাৰ হিচাপে মিনিমাম 10 বছৰ চাকৰি কৰাৰ পিছত এছিষ্টেণ্ট ডাইৰেক্টৰ অফ একাউণ্টছ অফিচাৰ হিচাপে প্ৰমোশ্যন পাবৰ কাৰণে এলিজিবল হৈ যাব। আৰু এইটো প্ৰমোশ্যনৰ ক্ষেত্ৰত কিন্তু আপোনালোকে তেওঁলোকৰ বহুতখিনি বস্তু এপ্লিকেবল হ'ব, লাইক ছাৰ্ভিচ পাৰফৰ্মেঞ্চ আৰু লগতে ডিপাৰ্টমেণ্টেল এক্সামত কেনেকুৱা কি পাৰফৰ্মেঞ্চ, তো সেইখিনি গোটেইখিনি বস্তু চালি জাৰি চাই পেলাই সেইখিনি বস্তু কৰা হ'ব। আৰু বেলেগ একো নাই ইয়াতে, সেইখিনি বস্তুৱে দিয়া আছে, মই জাষ্ট আপোনালোকক অকণমান নিজৰ ভাষাত চমুকৈ বুজাই দিলোঁ বস্তুখিনি। তো
বাকি বেছি মানে গোটেইখিনি বস্তু কমপ্লিকেটেডকৈ ইয়াতে বহুত বেলেগকৈ লিখা আছে, কিন্তু মই আপোনালোকক অকণমান ইজি ৱেত বস্তুখিনি বুজাই দিলোঁ। আৰু ইয়াতে কৰিবৰ কাৰণে আপোনালোকে প্ৰমোশ্যন পাবৰ কাৰণে তেওঁলোকে হি চি হেজ ছাকচেছফুলি আণ্ডাৰগ্ৰাউণ্ড দি ট্ৰেইনিং এণ্ড পাছ ছাকচেছফুলি ট্ৰেইনিং আণ্ডাৰগ্ৰাউণ্ড হ'ব লাগিব, আৰু লগতে ডিপাৰ্টমেণ্টেল এক্সামিনেশ্যনবোৰ পাছ কৰিব লাগিব, আৰু ছাৰ্ভিচ প্ৰমোশ্যনৰ কথাটো আছেই। তো সেইখিনি গোটেইখিনি বস্তু এপ্লিকেবল হোৱাৰ পিছত প্ৰমোশ্যনটো হয়। কিন্তু এজ অফ নাও আপোনালোকে এইটো কথা গম পাই লওক যে যোনটো আছাম একাউণ্ট ছাৰ্ভিচ আছে, এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ হিচাপে জইন কৰাৰ পিছত প্ৰথম প্ৰমোশ্যনটো পোৱাৰ পিছত আপোনালোকে ডেপুটি একাউণ্টছ অফিচাৰ হ'ব, তাৰপিছত একাউণ্টছ অফিচাৰ হ'ব, তাৰপিছত এছিষ্টেণ্ট ডাইৰেক্টৰ অফ একাউণ্টছ হ'ব। তো তেনেকৈ আপোনালোকে লাইফ টাইমত তিনিটা প্ৰমোশ্যন পাব পাৰিব এই ছাৰ্ভিচটোৰ আণ্ডাৰত। তো ইয়াতকৈ আৰু ওপৰত ছাৰ্ভিচ ৰুল নাই, তো ইয়াতকৈ আৰু একো প্ৰমোশ্যন হ'ব নোৱাৰে এই ছাৰ্ভিচটোৰ ক্ষেত্ৰত। তো এ পি এছ চি এইবাৰ 415 পোষ্ট ওলাইছে, তো সেইটো কাৰণে ইয়াতে আটাইতকৈ বেছি হায়েষ্ট পোষ্ট। তো সেইটো কাৰণে মই আপোনালোকৰ সৈতে এই ছাৰ্ভিচ ৰুলখন শ্বেয়াৰ কৰিলোঁ, আছাম একাউণ্ট ছাৰ্ভিচ ৰুল 2017ৰ মতে এইখিনি বস্তু ইয়াতে। তো ইমানে আছিলে, মই জাষ্ট আপোনালোকক ভিডিঅ'টোত এইখিনি দেখালোঁ। মই পিছতকৈ আৰু এবাৰ ডিটেইলছ ভিডিঅ' এটা বনাম, তাতে গোটেইখিনি বস্তু তাতে মই আপোনালোকক দেখুৱাই দিম কেনেকুৱা হ'ব কি কথা, গোটেই যোনটো জব প্ৰফাইল থাকে বা কিবাকিবি সেইখিনি গোটেই বস্তু ইয়াতে জাষ্ট মই চমুকৈ আপোনালোকক ছাৰ্ভিচ ৰুলটো শ্বেয়াৰ কৰিলোঁ, কেৰিয়াৰ প্ৰগ্ৰেশ্যনটো কেনেকুৱা হ'ব পাৰে। বাকী ইমানে আছিলে, এ পি এছ চি কম্বাইন কম্পিটিভ এক্সামিনেশ্যন আৰু অন্যান্য ছাৰ্ভিচ ৰিলেটেড ভিডিঅ'বোৰ ভিউ কৰিবৰ কাৰণে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে লিংক পঠাই মই লিংক প্ৰভাইড কৰিম। আপোনালোকে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত গৈ পেলাই অন্য ৰিলেটেড ভিডিঅ'বোৰ চাব পাৰিব। লগতে মোৰ আৰু এটা চেনেল আছে অসম আইকিউ বুলি, সেই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পাৰিব, যাতে ভৱিষ্যতলৈ এনেকুৱা ধৰণৰ কম্পিটিভ এক্সামছবিলাক দিয়াৰ ক্ষেত্ৰত আৰু অলপ এক্সট্ৰা গাইডেন্স পাই যায়। বাকী মোৰ ভিডিঅ'বোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব। লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে, ডাউট থাকে, মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰ পৰা বিদায় ল'লোঁ। কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক, সকলোলে অল দি বেষ্ট থাকিলে। বাই এণ্ড টেক কেয়াৰ ফ্ৰেণ্ডছ, ভাৰত মাতা কি জয়, জয় আই অসম।